नमस्कार एक मुहूर्त दीबू आज सन्धियार बहुक गुरुत्वपूर्ण खबर आज नवेम्बर भारत विभिन्न प्रान बहुक गुरुत्वपूर्ण खबर जुगुत कर खबर समूह निपुण चाहे चेनेल तो सबसक्राइब कर भिडिटक लाइक कर दी ते आक दर्शक सकल সন্ধিয়ার খবরকে এটা আরম্ভ করু। আজির সন্ধিয়ার প্রথমটো খবর হইছে আইসিসি ক্রিকেট বিশ্বকাপত চ্যাম্পিয়ন হল অস্ট্রেলিয়া। টিম ইন্ডিয়াক হরুয়াই পুনর্বার বিশ্বকাপ জয় করিলে অস্ট্রেলিয়ায়। আমি পুনর্বার জানাই আছো ভারতর মাটিত বৃহৎ জয় লাভ করিছে অস্ট্রেলিয়ায়। আইসিসি ক্রিকেট বিশ্বকাপত চ্যাম্পিয়নশিপ হইছে অস্ট্রেলিয়া। টিম ইন্ডিয়াক ভাৰতৰ মাটিত হৰুৱাই বিশ্বকাপ জয় কৰিছে অষ্ট্ৰেলিয়াই। আজিৰ সন্ধিয়াৰ দ্বিতীয়টো খবৰ হৈছে মৰিয়নিত চলন্ত অৱস্থাতে জ্বলি উঠিল বাহন। মহিন্দ্ৰা এক্স ইউ ভি বাহনত অগ্নিকাণ্ডৰ ঘটনা। নক্সাৰীৰ পৰা আমগুৰি দিশে গৈ আছিল বিশেষ বাহনখন। কটমপি ৰক্ষা পৰে বাহনখনৰ চালক দাদুল মেচ। যান্ত্রিক বিজুতির বাবে অগ্নিকাণ্ড সংঘটিত হওয়ার সন্দেহ। অগ্নি নির্বাপক বাহিনী উপস্থিত হয়ে নির্বাপন করেছে জুই। মরিয়নির ধুদরালিত সংঘটিত হয়েছে এই ঘটনা। আজির সন্ধিয়ার পরবর্তী খবরটি হয়েছে লক্ষিমপুরত ছট পূজার দিনাই চাঞ্চল্যকর ঘটনা। তিক্রম নৈত সন্ধানহীন এজন যুবক। এগৰাকী যুৱতীৰে সৈতে এজন যুৱকে সংঘটিত কৰিছিল ভয়ংকৰ কাণ্ড। বিক্ৰম ধলংগৰ পৰা সংঘটিত কৰিছিল ভয়ংকৰ কাণ্ড। এছ ডি আৰ এফ অভিযানে চলাইছে উদ্ধাৰ। আমি পুনৰবাৰ জনাই আছো বৰ্তমানেও সন্ধানহীন হৈছে দিব্য বৰা নামৰ যুৱকজন। আগবাঢ়িছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ। পুনৰ চাহ বাগিচাৰ মেচিনে প্ৰাণ ললে এগৰাকী শ্ৰমিকৰ। তিনিচুকীয়াৰ ডিগবৈত শোকাবহ ঘটনা। চাহ গছত কলম দি থাকোঁতে মেচিনৰ তীক্ষ্ণ ব্লেডেৰে প্ৰাণ ললে শ্ৰমিকৰ। নিহত অমিত গোৱালা নামৰ শ্ৰমিকজন। নাৰায়ণ শৰ্মা নামৰ লোকজনৰ বাগিচাত সংঘটিত হৈছে এই ঘটনা। ঘটনাৰ পিছতে উত্তেজিত ৰাইজে ঘেৰাও কৰে শৰ্মাৰ বাসগৃহ। কেইবা ঘণ্টাৰ চেষ্টাৰ অন্তত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে পেঙ্গুৰি আৰক্ষীয়ে। মালিক পক্ষৰ গাফিলতিৰ ফলত অঘটন হোৱাৰ অভিযোগ। পৰৱৰ্তী খবৰটো হৈছে বিশ্বকাপত ভাৰতীয় দলৰ পৰাজয়ৰ পাছতে একাংশৰ উদ্ভণ্ডালি। টিভি ভাঙি প্ৰতিবাদ একাংশৰ। নলবাৰীত এজন যুৱকে অনুৰাগীৰ নামত ভাঙিলে 40,000 টকীয়া টিভি। সামাজিক মাধ্যমত ভাইরাল টিভি ভঙ্গার দৃশ্য। অসমৰ ভিন্ন প্ৰান্তত সংঘটিত হৈছে এনে ধৰণৰ ঘটনা। একাংশ শিলগুটি নিক্ষেপ কৰিছে বিগ স্ক্ৰীনলৈ। বিশ্বকাপত ভাৰতীয় দলৰ পৰাজয়ৰ পাছতে একাংশৰ এই উদ্ভণ্ডালি। আন এটা খবৰ হৈছে মছজিদত নমাজ পঢ়াত বাধা দিছে ইজৰাইলে। আল আকসা মসজিদত জুম্মার নমাজ পড়েছিল 50,000 মুসলমান লোকে। জেরুজালিমত থাকা আল আকসা মসজিদত নামাজ পড়া নিষিদ্ধ করেছে ইজরায়েলে। নামাজিক আল আকসা মসজিদের ভিতরলৈ যাব দিয়া নাই ইজরায়েলি সেনায়। যুদ্ধর পিছতে আল আকসা মসজিদ ঘেরাও করেছে ইজরায়েলি সেনায়। প্লেস্টাইনের কোনো মুসলমানক নামাজ পড়িবলৈ যাবলৈ দিয়া নাই ইজরায়েলি সেনায়। বহু আবেদন নিবেদনের পিছত কিছু সংখ্যক মুসলমানে পড়িব পাৰিছে নামাজ। আল আকসা মসজিদৰ সন্মুখতে প্ৰতিবাদ কৰিবলৈ অহা লোকক বলপূৰ্বক আঁতৰাই দিছে ইজৰাইলী সেনাই। যুদ্ধৰ পিছতে মাত্ৰ 4,000 লোকে আদায় কৰিছে আল আকসা মসজিদৰ নামাজ। দৰ্শকসকলে ভিডিঅ'টোৰ মাধ্যমেৰে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিছোঁ। যদি আজিৰ সন্ধিয়াৰ খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক কমেন্ট আৰু শ্বেয়াৰ এটা কৰিবলৈ নাপাহৰিব। ধন্যবাদ।